কি অভিশাপৰ কাৰণে কলিযুগৰ নাৰীয়ে স্বামীক প্ৰেম নকৰে? কি অভিশাপৰ কাৰণে স্বামী থকাৰ পিছতো একাংশ তিৰোতাই পৰকীয়া প্ৰেমত মত্ত হয়? আজিৰ এই ভিডিঅ'টোত আমি এই কথাখিনি আলোচনা কৰিম। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। এবাৰ দেৱী পাৰ্বতীয়ে ভগৱান শিৱক সাক্ষাতৰ বাবে আহিল। পাৰ্বতী আহিয়েই মহাদেৱক ক'লে, হে স্বামী, আজি মই মৃত্যুলোকত ভ্ৰমণ কৰি আছিলোঁ আৰু তাত মই দেখিলোঁ বহু মহিলাই নিজৰ স্বামীক ফাঁকি দি পৰপুৰুষৰ সৈতে সম্বন্ধ কৰি আছে। হে প্ৰভু, মই জানিব বিচাৰিছোঁ সেয়া কি অভিশাপ যি কলিযুগে পালে, যাৰ কাৰণে উন্মত্ত হৈ আজিও বহু তিৰোতাই জীৱন যাপন কৰিছে। হে প্ৰাণনাথ, কৃপা কৰি আপুনি মোক কওকচোন, কিয় একাংশ তিৰোতা স্বেচ্ছাচাৰী হৈ পৰিছে? আপুনি দয়া কৰি মোৰ এই আশংকা দূৰ কৰক। তেতিয়া মহাদেৱে পাৰ্বতীক ক'লে, হে দেৱী, আজি তুমি যি এই কলিযুগৰ নাৰীৰ সম্বন্ধে মোক প্ৰশ্ন কৰিছা, এয়া এক অটল সত্য। এয়া কলিপুৰুষৰ শাপ যিখিনি আজি মই তোমাক ক'ম। হে দেৱী, যিয়েই এই কথা মনোযোগেৰে শ্ৰৱণ কৰিব সেইজনেই এই কলিযুগত কেতিয়াও নিজৰ পত্নীক বা নিজৰ স্বামীক প্ৰবঞ্চনা নকৰে, আৰু যিয়েই এই কথা শুনে তেওঁই মনে বিচৰা জীৱনসংগী লাভ কৰিব। হে দেৱী, তুমি মোৰ এই কথা সুন্দৰভাৱে শ্ৰৱণ কৰাৰ লগতে প্ৰচাৰো কৰিবা, যাতে সকলো পতি পত্নীৰ মাজত প্ৰেম ভাৱ বিশ্বাস অটুট থাকে। ভোলানাথে দেৱী পাৰ্বতীক ক'লে, হে দেৱী, এয়া এক সত্য ঘটনাৰ ওপৰত আধাৰিত। এই কথা আজিৰ পৰা 5000 বছৰৰ পুৰণা। যেতিয়া কলিযুগৰ আৰম্ভণি হৈছিল, নিষেধ দেশৰ বীৰসেন পুত্ৰ নল নামৰ এজন ৰজা আছিল। ৰূপ গুণৰ ফালৰ পৰা তেওঁ পৰিপূৰ্ণ আছিল আৰু সকলো অস্ত্ৰ বিদ্যাত তেওঁ নিপুণ আছিল, কিন্তু পাশা খেলাৰ তেওঁ এক বেয়া অভ্যাস আছিল। সেই সময়তেই বিদৰ্ভ ৰাজ্যত ভীষ্মক নামৰ এজন ৰজা আছিল। তেওঁ দমনঋষিক প্ৰসন্ন কৰি বৰদানৰ ৰূপত 4টাকৈ সন্তান লাভ কৰিলে, যি 4 সন্তানৰ ভিতৰত আছিল 3 পুত্ৰ আৰু 1 কন্যা। পুত্ৰৰ নাম আছিল দম, দান আৰু দমন, আৰু কন্যাগৰাকীৰ নাম আছিল দময়ন্তী। দময়ন্তী দেৱী লক্ষ্মীৰ সমান ৰূপৱতী আছিল। এনেকৈও কোৱা হৈছিল, 3 লোকত সেই সময়ত দময়ন্তীৰ সমান সুন্দৰ কন্যা আৰু কোনোৱেই নাছিল। এদিন কি হ'ল, ৰজা নলে ৰাজমহলৰ উদ্যানত ঘূৰি ফুৰি আছিল। তেনেকুৱাতেই ৰজা নলৰ দৃষ্টি কেইটামান হাঁহৰ ওপৰত পৰিল। তাৰ ভিতৰৰ এটা সুন্দৰ হাঁহ নলে থাপ মাৰি ধৰিলে। তেতিয়া হাঁহটোৱে ৰজা নলক ক'লে, হে ৰাজন, আপুনি যদি মোক এৰি দিয়ে, মই তেতিয়া বিশ্ব সুন্দৰী ৰাজকুমাৰী দময়ন্তীৰ সন্মুখত আপোনাৰ ৰূপ আৰু পৰাক্ৰমৰ গুণানুকীৰ্তন কৰিম। মই এনেকৈ আপোনাৰ গুণানুকীৰ্তন কৰিম যাতে দময়ন্তীয়ে আপোনাৰ কথা শুনি আপোনাৰ লগতেই বিয়াত পঢ়িবলৈ আগবাঢ়ে। ৰজা নলেও প্ৰজাৰ সন্মুখত দময়ন্তীৰ ৰূপৰ চৰ্চাৰ বিষয়ে শুনিছিল আৰু মনে মনে দময়ন্তীক লাভ কৰাৰ আশা এটাও পুহি ৰাখিছিল নলে। নলে মনে মনে দময়ন্তীক বিয়া কৰাব খুজিছিল। হাঁহটোৰ কথা শুনি ৰজা নলে এৰি দিলে। তাৰপিছতে সকলোবোৰ হাঁহ উৰি গৈ ৰাণী দময়ন্তীৰ উদ্যান পালেগৈ। নিজৰ মহলৰ উদ্যানত হাঁহখিনি দেখি অত্যন্ত সুখী হ'ল দময়ন্তী। দময়ন্তীয়েও হাঁহখিনি ধৰিবলৈ দৌৰাদৌৰি কৰাৰ আৰম্ভ কৰিলে। থাপ মাৰি এটা হাঁহ যেতিয়া দময়ন্তীয়ে ধৰিলে, তেতিয়াই সেই হাঁহটোৱে ক'বলৈ আৰম্ভ কৰিলে, হে ৰাণী, নিষেধ দেশৰ নল নামৰ এজন ৰজা আছে। সেই ৰজাজন বহুত বেছি সুন্দৰ। মনুষ্যৰ ভিতৰত তেওঁৰ সমান সুন্দৰ আৰু কোনোৱেই নাই। সেই ৰজাজন সাক্ষাৎ যেন কামদেৱৰেই স্বৰূপ। যদি তুমি তেওঁৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱা, তেন্তে তোমাৰ জন্ম আৰু ৰূপ সকলো সফল হৈ পৰিব। যেনেকৈ তুমি নাৰীৰ ভিতৰত আটাইতকৈ বেছি ৰূপৱতী, তেনেকৈ পুৰুষৰ ভিতৰত ৰজা নল অত্যন্ত সুন্দৰ। তোমালোক দুয়োৰে জোৰাটো খুব ভাল হ'ব। হাঁহখিনিৰ কথা শুনি দময়ন্তীৰ মনতো ৰজা নলক লগ পোৱাৰ হাবিয়াস জাগি উঠিল। তেতিয়া দময়ন্তীয়ে হাঁহখিনিক ক'লে, তোমালোক যোৱা, তোমালোকে ৰজা নলৰ ওচৰত মোৰ প্ৰেমৰ বাৰ্তা দি আহাগৈ। দময়ন্তীৰ সন্মুখৰ পৰা হাঁহখিনি আঁতৰি গৈ ৰজা নলৰ কাষত উপস্থিত হৈ ৰজা নলক দময়ন্তীৰ সেই প্ৰেমৰ বাৰ্তা দিলে। ইফালে ইয়াত দময়ন্তীয়ে দিনে ৰাতিয়ে ৰজা নলৰেই ধ্যান কৰিবলৈ ধৰিলে। ৰজা নলক লগ পাবলৈ ব্যাকুল হৈ পৰিল দময়ন্তী। কিন্তু তাই বুজিব পৰা নাই কেনেকৈ নলক সাক্ষাৎ কৰি মনৰ কথাখিনি ক'ব পাৰি।
নলৰ কথা ভাবি ভাবি দময়ন্তীৰ চেহেৰাৰ খুব পৰিৱৰ্তন হ'ল। দুৰ্বল হৈ গ'ল দময়ন্তী, খীণাবলৈ আৰম্ভ কৰিলে। আৰু এদিন ৰজা ভীষ্মকে ভাবিলে, মোৰ কন্যা বিবাহৰ বাবে যোগ্য হৈছে। সেইবাবেই দময়ন্তীৰ পিতৃয়ে স্বয়ম্বৰৰ আয়োজন কৰিলে। সকলো দেশৰ ৰজাসকলক সেই স্বয়ম্বৰৰ বাবে মতা হ'ল। স্বয়ম্বৰৰ নিমন্ত্ৰণ পাই সকলো দেশৰ ৰজা সেই স্বয়ম্বৰত উপস্থিত হ'ল। ইফালে দেৱৰ্ষি নাৰদৰ দ্বাৰা সকলো দেৱতাই যেতিয়া দময়ন্তীৰ স্বয়ম্বৰৰ বাৰ্তা পালে, ইন্দ্ৰৰ লগতে সকলো দেৱতা বিদৰ্ভ ৰাজ্যলৈ ৰাওনা হ'ল। ৰজা নললৈও বাৰ্তা পঠিওৱা হৈছিল আৰু বাৰ্তা পাই নলেও দময়ন্তীৰ স্বয়ম্বৰৰ ফালে আহিবলৈ ধৰিলে। নলৰ ৰূপ দেখি ৰাস্তাতেই ইন্দ্ৰই নিজৰ দিব্য বিমান ৰাখি দিলে। যেতিয়া ৰজা নলে ইন্দ্ৰৰ সৈতে সকলো দেৱতাক দেখিলে, তেতিয়া ৰথৰ পৰা নামি আহি সকলোকে প্ৰণাম জনালে। তেতিয়া ইন্দ্ৰই ৰজা নলক ক'লে, ৰাজন, আপুনি অত্যন্ত ৰূপৱান আৰু গুণৱান, কৃপা কৰি আপুনি আমাৰ দূত হৈ লওক। আৰু আপুনি আমাৰ দূত হৈ দময়ন্তীৰ কাষলৈ যাওক আৰু গৈ কওকগৈ, ইন্দ্ৰ, বৰুণ, অগ্নি, কুবেৰ আৰু যম দেৱতাই তোমাৰ কাষলৈ আহি তোমাক বিয়া কৰাব খুজিছে। ইয়াৰ ভিতৰত তুমি যিজনকেই বিচাৰা তুমি তোমাৰ স্বামীৰূপে স্বীকাৰ কৰি ল'ব পাৰা। এই কথা শুনি নলে হাতযোৰ কৰি দেৱতাসকলক ক'লে, হে প্ৰভু, মই এজন দূত হৈ বিদৰ্ভ ৰাজ্যলৈ দময়ন্তীৰ কাষলৈ কেনেকৈ যাম? কিয়নো বিদৰ্ভ ৰাজ্যলৈ দময়ন্তীৰ স্বয়ম্বৰলৈ আপুনি বা মই যোৱাৰ উদ্দেশ্য সেই একেটাই। সেইবাবে তালৈ মই আপোনাৰ দূত হৈ কেতিয়াও যাব নোৱাৰোঁ। কৃপা কৰি আপুনি এই বিষয়ত মোক ক্ষমা কৰিব। তেতিয়া দেৱতাসকলে ক'লে, হে নল, তুমি দেৱতাসকলৰ কথা অমান্য কৰিছা। তুমি পুনৰ এবাৰ ভাবি লোৱা। ইন্দ্ৰৰ এই কঠোৰ বাণী শুনি নল দেৱতাসকলৰ দূত হ'বলৈ সাজু হ'ল। আৰু ইন্দ্ৰৰ আজ্ঞা মানি নল ৰাজসভাত প্ৰৱেশ কৰিলে। নলৰ ৰূপ দেখিয়েই দময়ন্তী আৰু তেওঁৰ সখীসকল মুগ্ধ হৈ পৰিল। নলৰ ৰূপলাবণ্যত মুগ্ধ হৈ লাজতেই দময়ন্তী আৰু সখীসকলে একো ক'ব নোৱাৰিলে। কিন্তু নলে ক'লে, মই ইয়ালৈ দেৱতাসকলৰ দূত হৈ আহিছোঁ। হে দময়ন্তী, স্বৰ্গৰ দেৱতাই তোমাৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব খুজিছে। তুমি যিকোনো এজন দেৱতাক বাছনি কৰি বিয়াত বহি লোৱা। এই বাৰ্তালৈয়ে মই তোমাৰ কাষলৈ আহিছোঁ। দেৱতাসকলৰ প্ৰভাৱতেই মই তোমাৰ মহলত প্ৰৱেশ কৰিব পাৰিছোঁ, সেইবাবে মোক কোনেও দেখা নাপায়। মই তোমাক দেৱতাসকলৰ বাৰ্তা দিলোঁ, এতিয়া তুমি তোমাৰ যি ইচ্ছা সেয়া কৰিব পাৰা। দময়ন্তীয়ে অত্যন্ত ভক্তিৰে দেৱতাসকলক প্ৰণাম জনালে আৰু প্ৰণাম জনাই ক'লে, হে স্বামী, মই আপোনাকেই স্বামী জ্ঞান কৰি নিজকেই আপোনাৰ চৰণত সমৰ্পণ কৰি দিব বিচাৰিছোঁ। যিদিনাই মই হাঁহকেইটাৰ কথা শুনিলোঁ, তেতিয়াৰ পৰাই মই আপোনাৰ বাবে ব্যাকুল হৈ আছোঁ। যদি আপুনি এই দাসীৰ প্ৰাৰ্থনা অস্বীকাৰ কৰে, তেন্তে মই বিষপান কৰি দেহ ত্যাগ কৰিম। দময়ন্তীৰ এই কথা শুনি ৰজা নলে ক'লে, হে দেৱী, ডাঙৰ ডাঙৰ ৰজাসকলে যেতিয়া তোমাৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব খুজিছে, তেনেক্ষেত্ৰত তুমি মোক কিয় বৰণ কৰিব খুজিছা? মইতো এই দেৱতাসকলৰ চৰণৰ ধূলিও নহয়। তুমি এই দেৱতাসকলৰ যিকোনো এজনৰ সৈতে বিয়াত বহা। দেৱতাসকলৰ অপ্ৰিয় হ'লে মানুহৰ মৃত্যুও হ'ব পাৰে। ভাল কথা এইখিনিয়েই হ'ব, তুমি মোক ৰক্ষা কৰা আৰু দেৱতাসকলৰ যিকোনো এজনক স্বামীবৰণ কৰা। নলৰ এই কথা শুনি দময়ন্তীয়ে যথেষ্ট ভয় খালে। দময়ন্তীৰ চকুৰ পৰা চকুলো নিগৰি আহিল। দময়ন্তীয়ে দৃঢ়তাৰে ক'লে, মই আপোনাক কথা দিছোঁ, মই আপোনাকেই স্বামীবৰণ কৰিম। তেতিয়া ৰজা নলে ক'লে, মই কিন্তু এই সময়ত দেৱতাসকলৰ দূত হৈহে ইয়ালৈ আহিছোঁ। যদি মই এই সময়ত নিজৰ স্বাৰ্থৰ বাবে কথা পাতোঁ, তেন্তে এয়া কেতিয়াও শুদ্ধ নহ'ব। মই তোমাৰ সৈতে বিয়াত বহিব পাৰোঁ যদি সেয়া ধৰ্মৰ বিৰুদ্ধে নহয়। তেতিয়া দময়ন্তীয়ে ক'লে, ইয়াৰ বাবে মোৰ ওচৰত এটা উপায় আছে। সেই উপায়টোৰ অনুসৰি কাম কৰিলে আপোনাৰ কোনো দোষ নহয় আৰু আমাৰ বিয়াও সুকলমে সম্পন্ন হ'ব। উপায়টো হ'ল, আপুনি সকলোৰে লগত স্বয়ম্বৰলৈ আহক আৰু স্বয়ম্বৰত মই আপোনাকেই বৰমালা পিন্ধাই দিম। দময়ন্তীৰ কথা শুনি ৰজা নল পুনৰ দেৱতাসকলৰ কাষলৈ উভতি গ'ল আৰু দেৱতাসকলক তেওঁ ক'লে, ৰাণীৰ কাষলৈ তেওঁ দূত হৈ গৈছিল, কিন্তু ৰাণীৰ লগতে সখীসকলো মোৰ প্ৰতি মোহিত হ'ল আৰু আপোনালোকৰ প্ৰস্তাৱ মই তেওঁৰ সন্মুখত ৰখাৰ পিছতো তেওঁ মোকেই স্বামীৰূপে বৰণ কৰিবলৈ ইচ্ছুক। কিছু সময়ৰ পিছত স্বয়ম্বৰৰ সময় আহি পালে। ৰজা ভীষ্মকে সকলোকে স্বয়ম্বৰলৈ আদৰণি জনালে। সকলো ৰজাই নিজৰ নিজৰ আসনত আহি
উপবিষ্ট হল। তেনেকুৱাতে দময়ন্তীও আহিল, সকলো ৰজাৰে পৰিচয় হল। সেই ৰজাসকলক দেখি দময়ন্তী আগবাঢ়িবলৈ ধৰিলে। তেনেকুৱাতে সন্মুখত দময়ন্তীয়ে এনেকুৱা পাঁচজন ৰাজকুমাৰ দেখিলে যাৰ বেশভূষা নলৰ সৈতে একে। তেতিয়াই দময়ন্তী বিপদত পৰিল, বিমূৰত পৰিল। দময়ন্তীয়ে ভাবিলে, এই পাঁচজনৰ ভিতৰত ৰজা নলক মই এতিয়া কেনেকৈ চিনি উলিয়াওঁ? তেতিয়াই দময়ন্তীয়ে বুজি পালে এয়া দেৱতাসকলৰ মায়া। তেতিয়া দময়ন্তীয়ে ভাবিলে, এই সমস্যাটোৰ পৰা বাহিৰলৈ ওলাবলৈ দেৱতাসকলৰে সহায় বিচৰা যাওক। আৰু হাত জোৰ কৰি দময়ন্তীয়ে সেই স্থানতেই দেৱতাসকলৰ স্তুতি কৰিলে। হে দেৱতাগণ, হাঁহৰ মুখত নলৰ বৰ্ণনা শুনি তেতিয়াৰে পৰা মই নলকেই স্বামীৰূপে বৰণ কৰিছোঁ আৰু তেওঁক পাবৰ বাবেই মই এই স্তুতি আৰম্ভ কৰিছোঁ। কৃপা কৰি আপোনালোকে নিজৰ আচল ৰূপত প্ৰকট হওক, যাৰ দ্বাৰা মই ৰজা নলক চিনি উলিওৱাত সহজ হয়। দময়ন্তীৰ স্তুতিত দেৱতাসকল প্ৰসন্ন হৈ দময়ন্তীক এনেকুৱা এক শক্তি দিলে যি শক্তিৰ দ্বাৰা সাধাৰণ মনুষ্য আৰু দেৱতাৰ মাজৰ যি প্ৰভেদ সেয়া বুজিব পাৰিলে দময়ন্তীয়ে। তাৰ পিছতেই তেওঁ ৰজা নলৰ ডিঙিত মালা পিন্ধাই ৰজা নলকেই স্বামীৰূপে বৰণ কৰিলে। সয়ম্বৰ শেষ হোৱাৰ পিছত দেৱতাসকল পুনৰ স্বৰ্গলৈ উভতি গ'ল। দেৱতাসকল স্বৰ্গলৈ গৈ থাকোঁতেই সেই মাৰ্গত কলিযুগ আৰু দ্বাপৰ ভেদ হ'ল। তেতিয়া ইন্দ্ৰই সুধিলে, কলিযুগ কোনফালে যোৱা? তেতিয়া কলিযুগে ক'লে, মই দময়ন্তীৰ সয়ম্বৰলৈ আহিছোঁ তেওঁক বিয়া কৰাবৰ বাবে। তেতিয়া ইন্দ্ৰই ক'লে, সয়ম্বৰ দেখোন কেতিয়াবাই সম্পূৰ্ণ হ'ল। দময়ন্তীয়ে নলক স্বামীৰূপে বৰণ কৰিলে, আমিতো কেৱল চাই থাকোঁতেই গ'ল। এই কথা শুনি কলিযুগে ক'লে, ইয়াতো অনৰ্থক হৈ গ'ল, তেওঁ দেৱতাসকলক অপমান কৰিছে, সেই অপমানৰ বাবে তেওঁ দণ্ড অৱশ্যেই ভোগ কৰিব লাগিব। তেতিয়া দেৱতাসকলে ক'লে, দময়ন্তীয়ে আমাৰ আজ্ঞালৈয়ে নলক স্বামীৰূপে বৰণ কৰিছে। হে কলি, বাস্তৱতেই নল সৰ্বগুণসম্পন্ন আৰু দময়ন্তীৰ বাবে যোগ্য বৰ, তেওঁ ধৰ্মৰ ডাঙৰ ৰক্ষক। তেনেস্থলত তেওঁক অভিশাপ দিয়াটো পুণ্যবান ব্ৰাহ্মণক নৰকলৈ পঠিওৱাৰ দৰে হ'ব। এনেকৈ কৈ দেৱতাসকল আগবাঢ়িল, কিন্তু এই বিষয়টোতে কলিযুগে দ্বাপৰৰ সৈতে কথা পাতিবলৈ ধৰিলে। কলিযুগে দ্বাপৰক ক'লে, মই মোৰ খং একেবাৰে দমাই ৰাখিব পৰা নাই, সেইবাবে মই নলৰ শৰীৰত বাস কৰি তেওঁক ৰাজবিহীন কৰি পেলাম। তেওঁৰ পাশা খেলৰ বৰ চখ আছে, মই যেতিয়াই তেওঁৰ শৰীৰত বাস কৰি তেওঁক ৰাজবিহীন কৰি পেলাম, তেতিয়াই দময়ন্তী আৰু তেওঁৰ কাষত নাথাকিব, সেইবাবে তুমিও সেই পাশা খেলৰ সমীপতেই উপবিষ্ট হৈ মোক তুমি সহায় কৰা। আৰু দ্বাপৰেও কলিযুগৰ কথা মানি ল'লে। এনেকৈয়ে কথা পাতি দ্বাপৰ আৰু কলিযুগ নলৰ ৰাজধানীত উপস্থিত হ'ল। কিন্তু কলিক নলৰ শৰীৰত প্ৰৱেশ কৰাৰ বাবে কোনো ধৰণৰ পথ নাই। কলিয়ে কেৱল এটা সুযোগ বিচাৰিছে, যিটো সুযোগ লৈয়েই তেওঁ নলৰ শৰীৰত প্ৰৱেশ কৰিব পাৰিব। কিন্তু তেতিয়ালৈকে নলৰ শৰীৰত প্ৰৱেশ কৰিবৰ বাবে কোনো পথ কলিয়ে বিচাৰি পোৱা নাই। এনেকৈয়ে সময় পাৰ হৈ গৈ থাকিল, কিন্তু কলিযুগে একোৱেই কৰিব পৰা নাই। বাৰ বছৰৰ পিছত এদিন সন্ধিয়া সময়ত নলে প্ৰস্ৰাৱ কৰি হাত ভৰি নোধোৱাকৈয়ে ভোজন কৰিবলৈ বহিলে। এই অপবিত্ৰ অৱস্থা দেখি সেই সুযোগতেই নলৰ শৰীৰত প্ৰৱেশ কৰিলে কলিযুগে। ইয়াৰ পিছতেই কলিযুগে এক বেলেগ এটা ৰূপ ধৰি অন্য এখন ৰাজ্য চলাই থকা নলৰ ভাতৃৰ কাষলৈ গ'ল। তুমি নলৰ সৈতে পাশা খেলা, মই তোমাক বচন দিছোঁ আজি মই নিশ্চিত ৰূপত তেওঁৰ ৰাজ্য জয় কৰাত মই তোমাক সহায় কৰিম। পুষ্কৰে কলিযুগৰ কথা মানি ল'লে আৰু লগে লগেই নলৰ কাষলৈ তেওঁ গুচি আহিল। যেতিয়া পুষ্কৰে নলক জুৱা খেলিবৰ বাবে উৎসাহিত কৰিলে, তেতিয়া দময়ন্তীৰ সন্মুখত নল নিৰূপায় হৈ পৰিল। ৰজা নলে পাশা খেলাৰ বাবে সাজু হ'ল। খেল আৰম্ভ হ'ল আৰু নলৰ শৰীৰত কলিযুগ প্ৰৱেশ কৰিলে আৰু কাষতেই দ্বাপৰ আছিল আৰু যিখিনি নলে জুৱাত লগাইছিল সকলো হাৰি গ'ল। প্ৰজা আৰু মন্ত্ৰীয়ে ৰজাক বাধা দিবলৈ চেষ্টা কৰিছিল, কিন্তু সকলো হৰাৰ পিছতো ৰোৱা নাছিল ৰজা নল। যেতিয়া মন্ত্ৰীয়ে ৰাণীৰ ওচৰত বিনতি কৰিলে ৰজাক ৰখাবৰ বাবে, তেতিয়া দময়ন্তীয়ে ৰজা নলক ক'লে, হে স্বামী, আপোনাৰ পৰাজয়ৰ বাবে সকলো প্ৰজা অত্যন্ত ভাগি পৰিছে। এইবুলি কৈয়েই দময়ন্তীয়েও কান্দিবলৈ ধৰিলে। কলিযুগৰ অধীন হৈ থকাৰ বাবে পত্নীৰ কোনো কথাই নুশুনিলে ৰজা নলে আৰু জুৱা খেলি গৈ থাকিল। পাহাৰ ওপৰত যথেষ্ট নিয়ন্ত্ৰণ আছিল দ্বাপৰৰ। ৰজা নলে যিয়েই পাশা খেলিছিল সকলো তেওঁৰ
প্ৰতিকূলেই গ'ল। যেতিয়া দময়ন্তীয়ে এই সকলোবোৰ দেখি থাকিল, তেতিয়া দময়ন্তীয়ে তেওঁৰ সাৰথিক মাতি আনি শিশুসকলক ৰথত বহুৱাই কুন্দিনগৰলৈ পঠাই দিলে। এনেদৰেই পুষ্কৰে ৰজা নলৰ সকলো ধন সম্পত্তি পাশা খেলত জিকি ল'লে। তেতিয়া পুষ্কৰে ৰজা নলক ক'লে, এতিয়াও তোমাৰ ওচৰত জুৱাত লগাবলৈ কিবা বাচি আছেগৈনে? যদি জুৱাত লগাবৰ বাবে দময়ন্তীক তুমি যোগ্য বুলি ভাবা, তেন্তে তেওঁকো তুমি জুৱাত লগাব পাৰা। বিনিময়ত মই তোমাক সকলো উভতাই দিম। কিন্তু ৰজা নলে জুৱাত পত্নী দময়ন্তীক নলগালে। জুৱাত সকলো হৰাৰ পিছত দময়ন্তীক লগত লৈ হাবিয়ে বননিয়ে ঘূৰিবলৈ আৰম্ভ কৰিলে ৰজা নলে। খাবলৈ এমুঠিও অন্ন তেওঁলোকৰ ভাগ্যত নোহোৱা হ'ল। এদিন ৰজা নলে দেখিলে বহু পক্ষী আহি তেওঁৰ কাষত উপবিষ্ট হৈছে। সেই চৰাইবিলাকৰ পাখিবিলাক সোণৰ দৰে জেৰিকি আছিল। ৰজা নলে ভাবিলে, এই চৰাইবিলাকৰ যদি পাখিবিলাক মই ল'ব পাৰোঁ, তেন্তে ইয়াৰ পৰা নিশ্চিতভাৱে কিছু ধন মই লাভ কৰিম। এনেকৈয়ে ভাবি নিজে পিন্ধি থকা কাপোৰ চৰাইকেইটালৈ দলিয়াই দিলে, যাতে চৰাইকেইটা নলে ধৰিব পাৰে। কিন্তু বিড়ম্বনাটো হ'ল, সেই বস্ত্ৰলৈ চৰাইকেইটাও উৰি গ'ল। বাস্তৱতে সেয়া চৰাই নাছিল, ৰজাৰ লগত যি ৰাজৰ্ষী বস্ত্ৰ আছিল সেয়াও কলিযুগে চৰাইৰ বেশ ধৰি লৈ গুচি গ'ল। নগ্ন হৈ নলে যথেষ্ট ঘৃণাৰ ভাৱেৰে কেৱল মাত্ৰ চাই ৰ'ল আৰু দময়ন্তীৰ কাষলৈ আহি সন্মুখৰ পথ দেখুৱাবলৈ ধৰিলে। দময়ন্তীক ক'লে, ইয়াত বহুকেইটা পথ আছে। ৰজা নলৰ অৱস্থা দেখি দময়ন্তীয়ে চকুলো ধৰি ৰাখিব নোৱাৰিলে। আপুনি কেনেকৈ ভাবিলে মই আপোনাক এই অৱস্থাত অকলে এৰি ক'ৰবালৈ যাব পাৰিম? মই আপোনাৰ লগত থাকিয়েই আপোনাৰ দুখবোৰ ভাগ কৰি ল'ব খোজোঁ। দুখত আপোনাক সংগ দিয়াটো মোৰ প্ৰথম ধৰ্ম। এনেকৈ কৈ নলৰ মনত চলি থকা দুখ কিছু পাতলাবলৈ চেষ্টা কৰিলে দময়ন্তীয়ে। সেই সময়ত নলৰ শৰীৰত এটাও বস্ত্ৰ নাছিল। শুবলৈও বহিবলৈও কোনো বস্ত্ৰ নাছিল নলৰ। নল আৰু দময়ন্তীৰ ওপৰত কলিযুগে নিজৰ ক্ৰোধ এনেকুৱা পৰ্যায়লৈকে দেখুৱালে। সন্ধিয়া সময়ত নল আৰু দময়ন্তী সেই স্থানতেই শুই পৰিল। কিছু সময়ৰ পিছত নল গভীৰ চিন্তাত পৰিল। নলে ভাবিবলৈ ধৰিলে, দময়ন্তীয়ে মোক বহুত বেছি প্ৰেম কৰে, বহুত বেছি মোৰ প্ৰতি ভাল পোৱা আছে দময়ন্তীৰ, আৰু সেইবাবেই মোৰ কাৰণেই তেওঁ ইমান দুখ সহ্য কৰিবলগীয়া হৈছে। নলে ভাবিলে, এওঁক যদি এতিয়া এনেকৈ এৰি মই গুচি যাওঁ, তেতিয়া অন্তত এওঁ দুখৰ পৰা কিছু সকাহ পাব। এনেকৈয়ে ভাবি ভাবি দময়ন্তীৰ শাৰীখন ফালি নিজৰ শৰীৰটো ঢাকি ল'লে নলে। দময়ন্তী গভীৰ নিদ্ৰাত আছিল আৰু দময়ন্তীক তেনেকৈ এৰি নল আঁতৰি গ'ল। দৰাচলতে নলৰ শৰীৰত কলিযুগে প্ৰৱেশ কৰাৰ কাৰণে নলৰ বুদ্ধি সম্পূৰ্ণৰূপে নষ্ট হৈ গ'ল। সেইবাবেই পত্নীক বনত অকলে এৰি সেই স্থানৰ পৰা আঁতৰি গ'ল নল। যেতিয়া টোপনিৰ পৰা সাৰ পালে, দময়ন্তীয়ে দেখিলে তাত দেখোন ৰজা নল নাই। আৰু ৰজা নলক নেদেখি দময়ন্তী যথেষ্ট আচৰিত হ'ল আৰু ৰজা নলক চিঞৰিবলৈ আৰম্ভ কৰিলে। বহুত দূৰলৈকে যেতিয়া ৰজা নলক দময়ন্তীয়ে দেখা নাপালে, তেতিয়া তাই চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। আৰু ৰজা নলক বিচাৰি ইফালে সিফালে ঘূৰোতেই এটা প্ৰকাণ্ড অজগৰে দময়ন্তীক আক্ৰমণ কৰিলে আৰু দময়ন্তীয়ে চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। তেনেকুৱাতে এজন ব্যাধে সেই শব্দ শুনিলে আৰু দৌৰি সেই স্থানলৈ আহিল। আৰু ব্যাধজনে দেখিলে এটা প্ৰকাণ্ড অজগৰে দময়ন্তীক গিলিবলৈ আৰম্ভ কৰিছে। তেনেকুৱাতেই সেই চিকাৰীজনে তেওঁৰ নিজৰ বাণেৰে অজগৰজনৰ মুখখন সি দিলে আৰু দময়ন্তীক অজগৰৰ মুখৰ পৰা বচালে চিকাৰীজনে। আৰু আশ্ৰয় দি চিকাৰীজনে দময়ন্তীক খাদ্য খাবলৈ দিলে। চিকাৰীজনে আচৰিত হৈ সুধিলে, তুমি কোন? কি কষ্টৰ কাৰণে এই নিৰ্জন বনলৈ তুমি আহিলা? দময়ন্তীৰ ৰূপলাৱণ্য দেখি সেই চিকাৰীজনে অত্যন্ত মোহিত হ'ল, মুগ্ধ হ'ল। চিকাৰীজনে মিঠা মিঠা কথাৰে দময়ন্তীক নিজৰ অধীনলৈ আনিবলৈ বশ কৰিবলৈ চেষ্টা চলালে। দময়ন্তীয়ে চিকাৰীজনৰ মনৰ ভাৱ বুজি পালে। বহু চেষ্টা কৰিছিল বাসনাখিনি ৰখাবলৈ, কিন্তু সেই চিকাৰীজনৰ বাসনা দূৰ নোহোৱাত দময়ন্তীয়ে অভিশাপ দিলে, মই ৰজা নলৰ উপৰি কেতিয়াও বেলেগৰ চিন্তা কদাপি নকৰোঁ। যদি এয়া সত্য হয়, তেন্তে এতিয়াই এই চিকাৰীজন ভস্ম হৈ মৃত্যু হওক, এয়াই মোৰ অভিশাপ। দময়ন্তীয়ে এনেকৈ কোৱাৰ লগে লগে সেই ব্যাধৰ শৰীৰ ভস্ম হৈ গ'ল। চিকাৰীজন ভস্ম হোৱাৰ লগে লগে দময়ন্তীয়ে সেই বনৰ ইফালে সিফালে ঘূৰি দুই একক সোধা পোছা কৰি উত্তৰ দিশে আগুৱাবলৈ আৰম্ভ কৰিলে। তিনিদিন তিনি ৰাতি ইফালে সিফালে ঘূৰাৰ পিছত
সন্ধিয়া সময়ত ৰজা সুবাহুৰ ৰাজ্যত উপস্থিত হ'ল দময়ন্তী। তাত দময়ন্তীক সকলোৱে পাগল বুলিয়ে ভাবিছিল। তেনেকুৱাতেই সেই ৰাজ্যৰ ৰাজমাতাৰ দৃষ্টি দময়ন্তীৰ ওপৰত পৰিল। ৰাজমাতাই দাসীকৈ দময়ন্তীক তেওঁৰ কাষলৈ মাতি আনিলে। ৰাজমাতাই সুধিলে, হে সুন্দৰী, তুমি কোন হয় আৰু এনেকৈ ঘূৰি ফুৰিবলৈ তোমাৰ অলপো ভয় লগা নাইনে? তেতিয়া দময়ন্তীয়ে ক'লে, মই এজনী পতিব্ৰতা নাৰী। মই পতিব্ৰতা, মই পবিত্ৰ আৰু মই ৰজাৰ ধৰ্মপত্নী। তেতিয়া ৰাজমাতাই ক'লে, ঠিক আছে, তুমি ৰাজমহলতেই থাকা। তেতিয়া দময়ন্তীয়ে ক'লে, মই ইয়াত থাকিম, কিন্তু মোৰ তিনিটা চৰ্ত আছে। মই কেতিয়াও জোঠা নাখাওঁ, মই কেতিয়াও ভৰি নুধুওঁ আৰু মই কেতিয়াও পুৰুষৰ সৈতে কথা নাপাতোঁ। তেতিয়া ৰাজমাতাই ক'লে, ঠিক আছে, তোমাৰ চৰ্ত মঞ্জুৰ। ইফালে ৰজা নলেও জংঘলত ইফালে সিফালে ঘূৰি ফুৰিছিল। তেনেকুৱাতেই জংঘলত জুই লাগিল। তেনেকুৱাতেই কোনোবাই চিঞৰা খুলিলে, ৰজা নলে। ৰজা নলে সেইফালে দৌৰিবলৈ আৰম্ভ কৰিলে আৰু ৰজা নলে দেখিলে নাগৰাজ বহি আছে। তেতিয়া নাগৰাজে ৰজা নলক ক'লে, ৰাজন, মই কৰ্কক কোটক নামৰ সৰ্প, মই নাৰদ মুনিক প্ৰবঞ্চনা কৰিছিলোঁ আৰু তেতিয়াই তেওঁ মোক অভিশাপ দিছিল, যেতিয়ালৈকে তোমাক ৰজা নলে উঠাই নলয় তেতিয়ালৈকে ইয়াতেই পৰি থাকিব লাগিব। ৰজা নলে উঠোৱাৰ পিছতহে এই অভিশাপৰ পৰা তুমি মুক্তি লাভ কৰিবা। তেওঁৰ অভিশাপৰ কাৰণেই মই এই স্থানৰ পৰা এটা খোজো আগলৈ যোৱা নাই। হে ৰাজন, তুমি মোক ৰক্ষা কৰা আৰু তাৰপিছতেই মই তোমাৰ হিতৰ কথা ক'ম আৰু তোমাৰ মই মিত্ৰ হ'ম। মোৰ ওজনৰ কাৰণে তুমি ভয় খাব নালাগে। মই এতিয়াই মই মোৰ ওজন হ্ৰাস কৰি দিম। আৰু নলৰ চকুৰ সন্মুখতেই নাগৰাজ সৰু হৈ গ'ল। আৰু তেতিয়াই ৰজা নলে সেই নাগৰাজক হাতেৰে তুলি জংঘলৰ বাহিৰলৈ লৈ আহিল। তেতিয়া নাগৰাজে ক'লে, হে ৰাজন, এতিয়া তুমি মোক মাটিত নাৰাখিবা, মোক দাঙিয়েই তুমি কিছুদূৰ খোজকাঢ়ি আগবাঢ়া। এক দুই তিনি কৰি ৰজা নলে দহ খোজ আগবাঢ়িল। ৰজা নলে দহ বুলি কোৱাৰ লগে লগেই নাগৰাজে ৰজা নলক দংশন কৰিলে। নাগৰাজৰ নিয়মেই আছিল, যেতিয়াই কোনোবাই দহ বুলি কয় তেতিয়াই তেওঁ দংশন কৰে। তেতিয়াই ৰজা নল আচৰিত হ'ল। হে ৰাজন, তোমাক যাতে কোনেও চিনি নাপায় সেইবাবে মই দংশন কৰি তোমাৰ ৰূপ সলাই পেলালোঁ। কলিযুগে তোমাক বহুত বেছি কষ্ট দিলে আৰু এতিয়া মোৰ বিষৰ কাৰণে তেওঁ তোমাৰ শৰীৰত যথেষ্ট বিষ অনুভৱ কৰিব। তুমি মোক ৰক্ষা কৰিছা আৰু মোৰ বিষৰ কাৰণে তুমি পশু পক্ষী আৰু শত্ৰুৰ পৰাও সদায় সুৰক্ষিত হৈ থাকিবা। এতিয়াৰ পৰা তোমাৰ ওপৰত কোনো বিষৰ প্ৰভাৱ নহ'ব আৰু যুদ্ধত সদায় তোমাৰেই জয় হ'ব। কৰ্ক কোটক নামৰ সেই সৰ্পই ৰজা নলক দিব্য বস্ত্ৰও দান কৰিলে আৰু তাৰ পিছতেই সেই স্থানৰ পৰা অন্তৰ্ধান হ'ল নাগৰাজ। ইয়াৰ পিছতেই ৰজা নল আগবাঢ়ি অযোধ্যাত উপস্থিত হ'ল। ৰজা ৰথুপৰ্ণক গৈ ৰজা নলে ক'লে, মোৰ নাম বাহুক, মই ঘোঁৰাৰ বিভিন্ন ধৰণৰ চাল চলন শিকাওঁ। ঘোঁৰাবিদ্যাত মোৰ দৰে নিপুণ আৰু কোনোৱেই নাই। বাহুকৰ কথা শুনি ৰজাই তেওঁক নিজৰ লগত ৰাখি ল'লে। তেওঁলোক দুয়োৰে মাজত ঘনিষ্ঠতা হ'ল, মিত্ৰ হৈ পৰিল দুয়ো দুয়োৰে। ৰজা নলে ঋতুপৰ্ণক ঘোঁৰাৰ বিদ্যা শিকালে আৰু ৰজাই ৰজা নলক পাশা খেল শিকালে। এনেকৈয়ে কিছুদিন পাৰ হ'ল। যেতিয়া ৰজা বিদৰ্ভই গম পালে ৰজা নল আৰু দময়ন্তীয়ে ৰাজপাতবিহীন হৈ বনলৈ গুচি গ'ল, তেতিয়াই তেওঁ সুদেৱ নামৰ এজন ব্ৰাহ্মণক নল আৰু দময়ন্তীৰ ঠিকনা বিচাৰি পঠিয়াই দিলে। দময়ন্তী যিখন ৰাজ্যত আছিল সেই ৰাজমহলত তেওঁ গৈ এদিন দময়ন্তীক দেখিলেও, তেনেকুৱাতে সেই ৰাজ্যত ধৰ্ম কৰ্মৰ কিছু কাম কাজ হৈ আছিল। দময়ন্তীয়ে সুনন্দাৰ সৈতে বহি সেই কাৰ্যসূচী চাই আছিল। তেনেকুৱাতেই সুদেৱ দময়ন্তীৰ কাষলৈ গ'ল আৰু ক'লে, মই তোমাৰ ভাতৃৰ মিত্ৰ, মই তোমাৰ ভাতৃৰ আজ্ঞা পালন কৰি তোমাক বিচাৰি ইয়ালৈ আহিছোঁ। তেতিয়া দময়ন্তীয়ে তেওঁক চিনি পালে। দময়ন্তীয়ে সকলোৰে ভাল বেয়া সুধিবলৈ ধৰিলে আৰু এনেকৈয়ে পৰিয়াল আত্মীয় স্বজনৰ কথা সুধি সুধি দময়ন্তীয়ে কান্দিবলৈ ধৰিলে। দময়ন্তীয়ে কন্দা দেখি সুনন্দাই ভয় খাবলৈ ধৰিলে আৰু তাই মাকৰ ওচৰলৈ গৈ সকলোবোৰ কথা কৈ দিলে। ৰাজমাতাই কথাখিনি শুনি লগে লগে ৰাজমহলৰ বাহিৰলৈ ওলাই আহিল আৰু ব্ৰাহ্মণজনৰ কাষলৈ গৈ সুধিবলৈ ধৰিলে, হে সুদেৱ, এওঁ কাৰ পত্নী, এওঁ কাৰ কন্যা, এওঁ ঘৰ আৰু পৰিয়ালৰ পৰা বিচ্ছিন্ন কেনেকৈ হ'ল? তেতিয়া সুদেৱে দময়ন্তীৰ সকলো পৰিচয় ৰাজমাতাক জনালে। তাৰপিছতেই সুনন্দাই দময়ন্তীক নিজ হাতেৰে স্নান কৰোৱালে। দময়ন্তীৰ ৰূপ, লাৱণ্য আৰু অন্তৰ দেখি সুনন্দা আৰু ৰাজমাতাই কান্দিবলৈ ধৰিলে। তাৰপিছতেই দময়ন্তীয়ে নিজৰ পিতৃৰ গৃহলৈ ৰাওনা হ'ল।
আর কান্দি কান্দি কবলে ধরলে যাতে স্বামী নলক বিচারে। নিজের কন্যার কথা শুনে রজা ভীষ্মকে সুদেবক মাতিলে আর রজা নলক বিচরার আসনি বনাবলে ধরলে। সেই সময়ত দময়ন্তী সুদেবক কলে, হে সুদেব, লাজতেই মোর স্বামীয়ে তোমাক লক নকৰিবও পারে, হব পারে তেওঁ আত্মগোপন করে নিজের জীবন যাপন করে আছে। তেতিয়া তুমি গৈ কবা তুমি যেনেকৈ পত্নীর শাড়িখন আধা ফালি পিন্ধি আহিছিলা তোমার পত্নীয়ে তেনেকৈ তোমার বাবে অপেক্ষা করে আছে। ব্রাহ্মণে নলক বিচারিবলৈ আরম্ভ করিলে। বহুদিনের পিছত ব্রাহ্মণ উভতি আহিল। আহিয়েই তেওঁ দময়ন্তীক কলে, মই রাজা ঋতুপর্ণর কাষলৈ গৈ আপনার কথা মই রাখিছিলোঁ, কিন্তু কারোরে পৰা মই একোৱেই উত্তর নাপালো। কিন্তু যেতিয়া মই তাৰ পৰা উভতি আহিলোঁ তেতিয়াই বাহুক নামৰ এজন সারথিয়ে মোক অকলে মাতিলে। বাহুক শারীরিকভাবে অত্যন্ত দেখিবলৈ বেয়া আছিল আৰু তেওঁৰ হাতকেইখনো যথেষ্ট সৰু আছিল। তেওঁ দীঘল দীঘলকৈ উশাহ লৈ কান্দি কান্দি মোক কবলৈ ধৰিলে। মতিভ্রম হোৱা পুৰুষে সেই সময়ত বিপত্তিৰ কাৰণে যথেষ্ট দুখত আছিল, সেইবাবে তেওঁৰ ওপৰত খং কৰাটো একেবাৰে অনুচিত। যেতিয়া তেওঁ প্ৰাণ ৰক্ষাৰ বাবে জীৱিকা নিৰ্বাহ কৰিছিল তেতিয়া পক্ষীও তেওঁৰ বস্ত্ৰলৈ গুচি গ'ল। যেতিয়া ব্ৰাহ্মণজনে এই কথা দময়ন্তীক কলে তেতিয়া দময়ন্তীৰ চকুলো ওলাই আহিল আৰু কান্দি কান্দি নিজৰ মাতৃক সকলো কথা বিৱৰি কলে। তেতিয়া দময়ন্তীক মাকে কলে এই কথাখিনি যাতে দেউতাকক তেওঁ কোনো কাৰণতে নকয়। তেতিয়া দময়ন্তীয়ে সুদেৱক কলে, হে সুদেৱ, তুমি অযোধ্যালৈ যোৱা আৰু ৰজাক গৈ কোৱাগৈ দময়ন্তীয়ে পুনৰবাৰ স্বয়ম্বৰ আৰম্ভ কৰি নিজৰ স্বামী নিৰ্বাচন কৰিব বিচাৰিছে, আৰু কবা সেই স্বয়ম্বৰলৈ বহুত ডাঙৰ ডাঙৰ ৰাজকুমাৰ আৰু ৰজা আহিছে আৰু কাইলৈ সেই স্বয়ম্বৰ হ'ব আৰু সেই স্বয়ম্বৰলৈ যাতে আপুনি যায়। এই কথা শুনি সুদেৱ অযোধ্যালৈ গ'ল আৰু গৈ ৰজাক সকলোবোৰ কথা খুলি ক'লে সুদেৱে। সুদেৱৰ কথা শুনি ৰজাই বাহুকক মাতিলে আৰু ৰজাই ক'লে, আমি অতি সোনকালেই বিদৰ্ভ ৰাজ্যলৈ যাব লাগিব। এই কথা শুনি ৰজা নলৰ হৃদয়খন ফাটি গ'ল আৰু তেওঁ ভাবিলে, এয়া কেনেকৈ সম্ভৱ, দময়ন্তীয়ে কেনেকৈ দ্বিতীয় বিবাহ কৰিবলৈ আগবাঢ়িব। তেতিয়াই নলে ৰজাৰ সৈতে বিদৰ্ভ ৰাজ্যলৈ আহিল। ঘোঁৰাৰ চালচলন দেখিয়েই দময়ন্তীয়ে গম পাই গ'ল এয়া কেৱল ৰজা নলৰহে চালচলন হ'ব। যেতিয়া তেওঁ খিৰিকীৰে চালে তেতিয়া দেখিলে এজন কুৰূপ ব্যক্তিয়ে ঘোঁৰাৰ সেৱা কৰি আছে। দময়ন্তীয়ে দৃশ্যটো দেখিয়েই গম পালে এওঁই ৰজা নল আৰু দৌৰি তেওঁ বাহুকৰ কাষলৈ গ'ল আৰু তেওঁক সাৱটি ধৰিলে। তেতিয়াই বাহুকে সেই কৰ্ককুটক নামৰ নাগৰাজে দিয়া বস্ত্ৰ খুলি পেলালে আৰু পত্নীৰ সঁচা প্ৰেমৰ কাৰণেই কলিযুগৰ প্ৰভাৱ নোহোৱা হৈ পৰিল আৰু যাৰ কাৰণে কলিযুগ ৰজা নলৰ শৰীৰৰ পৰা বাহিৰলৈ ওলাবলৈ বাধ্য হ'ল। আৰু দময়ন্তীৰ স্বামীৰ প্ৰতি থকা প্ৰেম দেখি কলিযুগৰ অত্যন্ত ঘৃণা উপজিল। ইফালে ৰজা নলেও নিজৰ পূৰ্বৰ ৰূপলৈ আহিল। ভগৱান শিৱই ক'লে, হে দেৱী, এতিয়াও কিন্তু দ্বাপৰ যুগৰ কাল যথেষ্ট শ্ৰেষ্ঠ, যাৰ কাৰণে কলিয়ে নল আৰু দময়ন্তীক বশীভূত কৰিব নোৱাৰিলে আৰু ক্ষুব্ধ হৈ দময়ন্তীক শাপ দিলে, হে দময়ন্তী, আজিতো তুমি মোৰ বশ নহ'লা, এতিয়া মই কলিযুগৰ নাৰীকেই অভিশাপ দিছোঁ। তেতিয়া মহাদেৱে ক'লে, হে দেৱী পাৰ্বতী, এতিয়া মই তোমাৰ সকলো প্ৰশ্নৰ উত্তৰ দিম। হে গৌৰী, কলিযুগে ক'লে নাৰী এলেহুৱা হৈ পৰিব, দেৰিকৈ উঠিব, স্বামীৰ সৈতে একেলগে ভোজন কৰিব আৰু স্বামীৰ প্ৰতি কেতিয়াও সম্পূৰ্ণ সন্তুষ্ট নহ'ব আৰু ধনৰ অধিক লালসা বাঢ়িব আৰু কলিযুগত নাৰীৰেই ৰাজত্ব হ'ব। অত্যাধিক ধন লাভৰ বাবে ধনৰ সৎ প্ৰয়োগ নাজানিব, স্বামী থকাৰ পিছতো বহু স্ত্ৰীৰ পৰপুৰুষৰ সৈতে সম্পৰ্ক হ'ব, সঠিক সময়ত তেওঁলোকে বিবাহত নবহিব। হে পাৰ্বতী, কলিযুগৰ বহু নাৰীৰ সঁচা ভালপোৱা নাথাকিব, পৰিয়াল আত্মীয় স্বজনৰ লালন পালন বৰ ভালকৈ বহুতেই নকৰিব, বহু নাৰীয়েতো ঘৰৰ বৃদ্ধজনক ঘৰৰ বাহিৰলৈ উলিয়াই দিব। হে দেৱী, কুমাৰী কন্যা, যি দেৱীৰ এক ৰূপ সেই কুমাৰী কন্যায়ো বিবাহৰ পূৰ্বেই গৰ্ভৱতী হ'ব লাগিব, পূজা পাঠৰ প্ৰতি তেওঁলোকৰ মন নালাগিব, কেৱল দেখুৱাবৰ বাবেহে ঈশ্বৰৰ আৰাধনা কৰিব, কিন্তু যিজনে ধৰ্ম পালনৰ বাবে ঈশ্বৰৰ নাম শ্ৰৱণ কীৰ্তন কৰিব সেইজনেই মুক্তি লাভ কৰিব। যিগৰাকী নাৰীয়েই ঈশ্বৰ আৰু স্বামীৰ সেৱা শুদ্ধ মনেৰে কৰিব সেইগৰাকী নাৰীয়েই দেৱী সমান পূজনীয় হ'ব আৰু সেই নাৰীৰ ওপৰতেই মোৰ আশীৰ্বাদ সদায় থাকিব। এই কথাৰ জৰিয়তে আমি সামগ্ৰিক নাৰী জাতিৰ বিষয়ে ক'ব বিচৰা নাই, এয়া এটা কাহিনীহে।
আজি সমাজত এনেকুৱাও এক নারী আছে যি নারীর নাম শুনিলে আপোনাৰো নিশ্চয় ঘৃণাত নাক কোচ খায়। কিন্তু এনেকুৱাও নারী আছে যি দেবী তুল্য, যাক আমি দেবীর এক রূপ বুলিয়ে গণ্য করো। দুই ধরনের নারী আছে, এক কলিযুগর নারী আর এক ঈশ্বরত ভক্তি থকা নারী যি দেবী গৌরীর এক রূপ। নারী সদায় পূজনীয়, গতি যখন বিপথে গৈছে, যখন ঈশ্বর ভক্তিত মন দিয়া নাই সেই সকলে যদি ঈশ্বর ভক্তিত মন দিয়ে, ঈশ্বরের আরাধনা করে, পরিয়াল আত্মীয় স্বজনক যদি মরম চেনেহর মাজত রাখে, তেন্তে তেও শীঘ্রেই দেবীতুল্য হয়ে পড়ব। আপনার মতামত কমেন্টত জানাবলৈ একেবাৰে নাপাহৰিব। ভিডিওটো যদি ভাল লাগিল অনুগ্রহ করে লাইক করব, কমেন্ট করব, শেয়ার করব আর চ্যানেলটো সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব। ধন্যবাদ।